মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক ক্লাছ ওৱানৰ পৰা টুৱেণ্টিলৈকে নাম্বাৰবিলাক পঢ়ি দিছোঁ। ওৱান, টু, থ্ৰী, ফ'ৰ, ফাইভ, ছিক্স, ছেভেন, এইট, নাইন, টেন, এলেভেন, টুৱেল্ভ, থাৰ্টিন, ফ'ৰ্টিন, ফিফটিন, ছিক্সটিন, ছেভেণ্টিন, এইটিন, নাইনটিন, টুৱেণ্টি। তোমালোকে ঘৰত পঢ়িবা। আকৌ ইংৰাজীৰ কেপিটেল লেটাৰখন পঢ়ি দিছোঁ। এ, বি, চি, ডি, ই, এফ, জি, এইচ, আই, জে, কে, এল, এম, এন, অ', পি, কিউ, আৰ, এছ, টি, ইউ, ভি, ডব্লিউ, এক্স, ৱাই, জেড। ইয়াৰ পিছত তোমালোকক অসমীয়া স্বৰবৰ্ণখন মই পঢ়ি দিছোঁ, তোমালোকে ভালদৰে শুনি যাবা। স্বৰে অ, স্বৰে আ, হ্ৰস্বই, দীৰ্ঘই, হ্ৰস্বৌ, দীৰ্ঘু, ঋ, এ, ঐ, উ, ঔ। আকৌ পঢ়ি দিছোঁ। স্বৰে অ, স্বৰে আ, হ্ৰস্বই, দীৰ্ঘই, হ্ৰস্বৌ, দীৰ্ঘু, ঋ, এ, ঐ, উ, ঔ। আকৌ ব্যঞ্জনবৰ্ণখন পঢ়ি দিছোঁ, ভালদৰে শুনি যাবা। ক, খ, গ, ঘ, ঙ। প্ৰথম ছ, দ্বিতীয় ছ, বৰ্গীয় জ, ছ, নিয়, মধিনাত্ত, মধিনাথ, মধিনাদ, মধিনাধ, মধিনান্ন। তন্ত্যাত্ত, তন্ত্যাথ, তন্ত্যদ, তন্ত্যধ, তন্ত্যান্ন। প, ফ, ব, ভ, ম। অন্তিষ্ট জ, ৰ, ল, ৱব। তালপিয়াহ, মধিনাহ, তন্ত্যাহ, হ। ক্ষয়, দৰেৰ, অৰ্হ, উন্তিষ্টয়। বেজন্ত, উংসাৰ, বিসৰ্গ, ছন্দবিন্দু।